ফুকন ভাইটি খনচিং ভাইটি দেখিলা নাই মই ভূতটো এখন অস্ত্ৰ হে কেনেকে মাৰিলো। পিছে এটা কথা দেই ফুকন ভাইটি অ খনচিং ভাইটি, এইখন যে অস্ত্ৰ মোৰ ওচৰত আছে, মোক যে এইখন অস্ত্ৰ আইতাই যে মোক দিলে, তোমালোকে যে সেই কথাটো কাকো নোকোৱা। কাকো নোকোৱা মানে ঘৰৰ মানুহকো নক'বা, ঘৰৰ মানুহ মানে দেউতা মাহঁতকো নক'বা। আপুনি ৱালখনৰ কিনাৰত গৈ অকণমান কান্দিলে, কান্দি আইতাক মাতিলে, মতাৰ পিছত আপোনাৰ আইতাই অলপমান কথা কৈ পিনি এইখন অস্ত্ৰ দিলে, ভূতক মাৰিবলৈ ক'লে। আপোনালোকৰ আইতা ক'ৰ পৰা আহিলে, কি কথা, এইখন ইমান শক্তিশালী অস্ত্ৰ আপোনাক ক'ৰ পৰা আনিলে, কি কথা, কি বতৰা, মই একো ভাবি পোৱা নাই। সেই ফুটুকন ভাইটি, সেইবোৰ বহুত কথা, তোমাক পিছত এদিন ক'ম। আপুনি এতিয়াই কওক, এতিয়া যদি নকৰে মোৰ এতিয়া গৈ টোপনিয়ে নল'ব, কি কথা, কি বুটা, কেনেকে কি কথা, গম নাপালে ভাল নালাগে ন, আপুনি গমে জানে। তেতিয়াহ'লে ফুটুকন ভাইটি আৰু কনচেং ভাইটি, তোমালোকক মই কৈ দিছোঁ, মোৰ আইতাই আগত খুব পূজা কৰি থাকে। এদিন ঋষিমুনি আহি মোৰ আইতাক এদিন তাৰমানে শক্তি এটা দি দিলে যে আপুনি যি কৰিব বিচাৰে আপুনি সেইটো কৰিব পাৰে। আইতাই মানুহক ছাগলী বনাব পাৰে, কুকুৰ বনাব পাৰে, মেকুৰী, মুঠতে যিকোনো বনাব পাৰে। তুমি আৰু এটা কথা গম পাইছা নাই, আমাৰ এদিন এইটো মাঘ বিহু উৰুকা দিনা, ধৰা উৰুকা দিনা কথা, উৰুকা দিনা হাঁহ চুকুবিলাক আহিলে নহয় গম পাইছা নাই, আইতাই কি কৰিলে, সেই চুৰটোকে হাঁহ বনাই দিলে। এতিয়াও চালা সি টেপ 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 মাটি ঘূৰি ফুৰে বাপেকে, বেলেগ জমনি। অঁ কণ ভাইটি, কনচিং ভাইটি, তোমালোকে এই অস্ত্ৰখন লৈ আৰু ভূতৰ কথা লৈ মুঠতে একো চিন্তা কৰি নাথাকিবা। তোমালোকৰ ঘৰৰ পৰা আমাৰ ঘৰটোনো কিমান দূৰ, দুখোজ দিলেই দেখোন পাই যায়। আৰু যদি কিবা এটা যদি বেছি ইম্পৰ্টেণ্ট হৈ যায় তুমি মোক ফোন কৰিবা যে বোলে বজেন্দা এনেকুৱা তেনেকুৱা হৈছে, আপুনি আহি যাওক, মই লগালগ পাই যাম, মই কৈছোঁ নহয় তোমাক। বজেন্দা এটা কথা, কিন্তু নালিয়া ভূতৰ ঘৈণীয়েকে যে আমাক যে এৰি দিব সেইটো কিন্তু মই আশা দেখা নাই। হয়তো অকণমান ভয় কৰিব, এই অস্ত্ৰখন লৈ অলপ ভয় কৰিব, কিন্তু হ'লেও তাই আমাৰ ওচৰলৈ পাক মাৰিবই, কিন্তু সেইটো দেখা শুনা কথা। আৰু এটা কথা নহয় গম পাইছেনে, তাই আকৌ গোটেই ফৌজটোক লৈ আহিম বুলি ক'লে ন, মোৰ সেইটো ভাবি ভয় লাগি আছে, এতিয়া কি হ'ব মই একো ভাবি পোৱা নাই। ফুটুকন ভাইটি আৰু কনচেং ভাইটি, তোমালোকক চিন্তা কৰিবলৈ মনা কৰিছোঁ নহয়, তোমালোকে ইমান কিয় চিন্তা কৰি আছা, মই কোৱা নাই জানো, মই থকালৈকে তোমালোকক একো হ'ব নিদিওঁ, এতিয়া কিবা এটা হ'বলৈ দিলোঁ জানো, কিবা এটাতো মেনেজ হৈ গ'ল, আৰু মোৰ লগত বাসন্তি আইতা আছে, বাসন্তি আইতাই মোক কেতিয়াও বিপদত পৰিবলৈ নিদিয়ে। বজেন্দা গৈ থাকোঁ বোলো, এতিয়া মোৰ ঘৰলৈ এটা কথা চিন্তাই লাগিছে, এতিয়াতো 12টা বাজি গ'ল, মাকটো অথনি 9টা, এই 9:30 বজাতে ঘৰ পামগৈ বুলি ক'লোঁ, মাহঁতে চাগে এতিয়া গৰুজি থাকিব পাৰে, এইটো 12টা বাজি গ'ল, ঘৰত যে কি ক'ম একদম ভাবিয়ে পোৱা নাই। ফুটুকন ভাইটি আৰু কনচেং ভাইটি, তোমালোকে চিন্তা নকৰিবা, মাহঁতক কৈ দিবা, মা ফুটুকন ভাইটি তোমাৰতো মায়ে গম পায় চিনেমা চাবলৈ আহিছিলা বুলি। খালি এটা কথা আকৌ, এই ভূত চুতৰ খেলৰ কথা নক'বা আকৌ, এই ভূতে যে আমাক খাবলৈ লৈছিলে, আমি যে ভূতক মাৰিলোঁ সেইবোৰ কথাও নক'বাই, তৰোৱালৰ কথাটো নক'বা নক'বাই। তেতিয়া মুঠতে তুমি কৈ দিবা যে গাড়ীখনৰ এই কিবা এটা প্ৰব্লেম হৈছিলে, সেইকাৰণে আমাৰ অকণমান দেৰি হৈ গ'ল, সেই বুলি কৈ দিবা। আৰু বজেন্দা হ'ব দিয়ক বলক, ঘৰত কিবা এটা কৈ মেনেজ কৰিম, এতিয়া গৈ থাকোঁ বলক, বহুত ৰাতি হৈ গ'ল নহয় গম পাইছে নাই। বলা বলা বজেন্দা, এতিয়া যে মোৰো সপোন সপোন লাগি আছে যে মই যে ভূতৰ পৰা বাচি আহি যে মুকলি আকাশৰ তলত যে ৰখিমি আৰু যে ঘৰলৈ যে যাবলৈ পাম, সেইটো মই কিন্তু সপোনতো ভবা নাছিলোঁ, সেইটো অকল সম্ভৱ হ'ল আপোনাৰ আৰু বাসন্তী আইতাৰ বাবে। হ'ব দিয়া ফুটুকন, তোমালোকে সেইবোৰ চিন্তা কৰিব নালাগে, এতিয়া ভূত বুলি জানো আমি হাৰ মাৰি দিলে হ'ব নেকি, বা ভূতৰ লগত আমি ভূত হ'ল বুলি আমি তেহেঁতৰ লগত যুদ্ধ কৰিব নকৰিম জানো, ভূত বুলি আমি হাৰ মানি দিম নেকি, বা জীৱনত মানুহৰ ঢেৰ সমস্যা আহি থাকে, আমি কিন্তু হ'লেও সমস্যাৰ লগত যুঁজ দিব লাগিব, আৰু যুঁজ দিবৰ পৰা ক্ষমতা লাগিব। বজেন্দা আপোনাক সঁচাকৈ সেইকাৰণে মোৰ মই কৈছোঁ বেলেগ ভাল লাগে, আপুনি চব ফালৰ পৰা সক্ষম, আপোনাৰ লগত থাকিলে মই কৈছোঁ নিজকে নিৰাপদ যেন লাগে, আপুনি মুঠতে জুই আৰু। ফুকন ভাইটি, কনচেং ভাইটি, মই অকলে কেতিয়াও জুই নহয়, তোমালোক দুটা যদি মোৰ লগত নথকাহেঁতেন হয়তো মোৰো হাৰ মানি দিলোহেঁতেন, মই হয়তো ভূতৰ লগত যুঁজ দিব নোৱাৰিলোঁ, হয়তো মোক আইতাই তৰোৱালখন দিলে হ'ল বুলি মই ভূতক মাৰিব নোৱাৰিলোহেঁতেন, তোমালোক থকাৰ কাৰণে মই সেইটো মাৰিব পাৰিলোঁ, আৰু সেইকাৰণে মই অকলে জুই নহয়, আমি তিনিওটাই জুই, তেতিয়াহ'লে মোক নুসুধাকৈ কিয় 12টা বজালৈকে তাক সেই চিনেমা চাবলৈ পঠিয়াই দিলা, সি কি ডেকা ওলাইছে নেকি? মইনো কেতিয়া জানো আৰু, 7টামান বজাতে সি দেখোন চিনেমা চাবলৈ গৈছে, মোক ক'লে মা বজেন্দাহঁতো যায় কনচেংহঁতো যায় নতুনকৈ বোলে ভাল চিনেমা এখন দিছে, বোলে মই চাই আহোঁগৈ 9টামান বজাত পাই যামগৈ, মই হ'লেও নালাগে বুলি কৈছিলোঁ, বোলো তেতিয়ালৈ নামানে নহয় আকৌ, তেতিয়ালৈ গ'লেও যাহে বুলি ক'লোঁ, আৰু মইনো কেনেকৈ জানো ইমান দেৰি কৰিব বুলি।
তুমি মহুদাকে কিয় তাক পঠিয়াব লাগে আৰু কি দৰকাৰ সেই চিনেমা চাবলৈ কৈছে ঘৰত টিভি ডাল আছে ঘৰত টিভি ডালত চিনেমাখন চালেও হ'ল কিয় হলত চিনেমা চালেগে হয় হা এতিয়া ৰাতি 12টা বাজিলে এতিয়া কি কৰিছে সি ক'ত আছে পিছে এতিয়া কি কবা আহো বুলি এখন আহি আছো এতিয়া মেচিনেই বস্তু গাড়ীখন এতিয়া প্ৰব্লেম এটা হ'ল অকণমান ইঞ্জিনটো কিবা এটা হ'ল সেইবোৰ ভাল কৰি মেলি থাকোঁতে অকণমান দেৰি হৈ গ'ল নহ'লেতো কেতিয়াবাই পালোহি এতিয়া লকডাউন কিমান দিনৰ পৰা চলি আছে আমিবোৰ খাবলৈ মেলিবলৈ এনেকুৱা দিগদাৰ হৈছে মানুহবোৰ নোলোৱা হ'ল এওঁ ৰাস্তাত শুই থাকোঁতে ল'ৰা কেইটামান আহি গাড়ীখনে খুন্দা মাৰি দিলে ন খুন্দা মাৰি দিয়াৰ পিছত তেওঁ খঙতে লৈ আহিলে সেইকেইটাক খাবলৈ লৈছিলোঁ কাপোৰ কানি খুলি মেলি তেওঁক ৰেডি কৰি খাব লৈছিলোঁ তেনেকুৱাতে জানো ক'ৰ পৰা তৰোৱাল এখন উলিয়ালে তৰোৱালখন উলিয়াই আমাক নালিয়াক মাৰি পেলালে নালিয়াটো আমাৰ এই ভূতৰ ছচাইটিৰ সভাপতি আছিলে এতিয়া পিছে সভাপতি কোন হ'ব আমি তোৰ লগত গোটেইবোৰ আছো তই একো একেবাৰে চিন্তা নকৰিবি নালিয়াক যোনে মাৰিছিলে আমিও তাক মাৰি হেৰিম মোৰ চকু আগতে নালিয়াক তৰোৱালে মাৰি পেলালে কিন্তু মই চাই থাকিলো মই একো কৰিব নোৱাৰিলো নালিয়াক মই বচাব নোৱাৰিলো তিনিটা যেতিয়া একেলগে থাকিব তেতিয়া আমি তেহেঁতক মাৰিব নোৱাৰোঁ কাৰণ কোনোবা এটা চতটো তৰোৱালখন থাকিবই তৰোৱালখন থকালৈকে আমি তেহেঁতক মাৰিব নোৱাৰোঁ অকলে অকলে মাৰিব লাগিব অকলে অকলে তেহেঁতক মাৰিব লাগিব আৰু তৰোৱালখন কাৰ চত আছে আমি সেইটো গম পাব লাগিব আৰু মোৰ সম্ভৱটো তৰোৱালখন টপাই মাৰিছিলে টপা চতেই থাকিব সেই পোৱালিকেইটা চত নাথাকে আমি সেইটো আগত গম পাই তাৰপিছত তেহেঁতক মুচৰি মুচৰি তেহেঁতক টেষ্টি খাম মই ঠিক আছে দে তেতিয়াহ'লে আমাৰ লগৰ আমাৰ সভাপতি নালিয়াক ল'ৰাকেইটা মানে মাৰি পেলালে আৰু আমি কাইলৈ যাম গোটেইবোৰে আৰু সেই ল'ৰাকেইটাক বিচাৰি গোটেইকেইটাকে মাৰি পেলাম কাইলৈৰ বাবে তহঁতি গোটেইবোৰ সাজু হৈ থাক আমি গধূলি হোৱাৰ লগে লগেই যাম তই চিন্তা নকৰিবি কাইলৈ আমি গধূলি হোৱাৰ লগে লগে যাত্ৰা আৰম্ভ কৰিম আৰু যোনকেইটাই মাৰিছে গোটেইকেইটাকে বিচাৰি বিচাৰি এটা এটাকে মুচৰি মুচৰি মাৰিম খাবলৈ